নমস্কার সকলকে মোৰ তৰফৰ পৰা বহুত মৰম আৰু শুভকামনা ৰঙালী বিহু আৰু অসমীয়া নৱবৰ্ষৰ আজি সুদীৰ্ঘ দুবছৰৰ পাছত দিল্লী যাব ওলাইছো দিল্লীত ঘৰটো চাগৈ অৱস্থা কাহিল হৈ আছে গৈহে গম পোৱা যাব হাজবেণ্ডৰ চাকৰি দিল্লীত কোভিড মহামাৰীৰ বাবে ইমান দিন ঘৰৰ পৰা কাম কৰি আছিল আমাৰ ফ্লাইট 10:50 আমি বৰজাৰ এয়াৰপোৰ্ট আহি পাইছোহি আমাৰ লগত কোন কোন যাব দেখুৱাই আছো ৰব এয়া আমি আহি পালোহি গুৱাহাটী এয়াৰপোৰ্ট আমাৰ লগত বাইদেউ হিন্দু যাব ভাগিনো যাব দিল্লীলৈ ফুৰিবলৈ বোলক তেতিয়াহ'লে এয়াৰপোৰ্টৰ ভিতৰলৈ যাওঁ আমাৰ টিকট যোৱা হৈ গ'ল এতিয়া বৰ্ডিং হৈ পেলাই ভিতৰত গৈ আছোঁ এয়া কাক লগ পালো চাওকচোন আমাৰ সকলোৰে মৰমৰ অসমৰ গৌৰৱ প্ৰিয়ংকা ভৰালী সদ্যহতে মুক্তি লাভ কৰা KGF 2 মুভিখনতো তেখেতে কণ্ঠদান কৰিছে নমস্কাৰ সকলোকে মোৰ তৰফৰ পৰা বহুত মৰম আৰু শুভকামনা ৰঙালী বিহুৰ আৰু অসমীয়া নৱবৰ্ষৰ আজি মই এতিয়া এয়াৰপোৰ্টত আছোঁ দিল্লীলৈ যাবলৈ ওলাইছোঁ আৰু মই লগ পাইছোঁ হিলিজ বাইদেউক বাইদেউৰ এটা ইউটিউব চেনেল আছে হিলিজ কিটচেন এণ্ড ব্লগ আপোনালোকে ছাবস্ক্ৰাইব কৰিব লাইক কৰিব তেওঁ খুব সুন্দৰ সুন্দৰ ৰেচিপিজবিলাকো দি থাকিব আৰু ব্লগত আপোনালোকে বহুত ভাল ভাল বস্তু দেখিবলৈ পাব জানিবলৈ পাব গতিকে আপোনালোকৰ সহায় সহযোগ বিচাৰিছোঁ মোৰ তৰফৰ পৰা শুভকামনা বাইদেউ আপোনালৈ আৰু সকলোকে পুনৰ কৈছোঁ লাইক কৰিবলৈ নাপাহৰিব ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ বৰ্ডিঙলৈ আৰু অলপ সময় আছে একাপ চাহকে খাই লওঁ আমি ফ্লাইটত বহিলোঁ এতিয়া আমাৰ দিল্লী যাত্ৰা আৰম্ভ কৰোঁ ফ্লাইটৰ পৰা দেখি পোৱা শুকুলা মেঘৰ দৃশ্য কি অপূৰ্ব ফাইনেলি আমি দিল্লী আহি পালোহি দুবছৰৰ মূৰত দিল্লীত আমি ফুৰি দিছোঁ আমি দিল্লীত দুৱাৰকাত থাকোঁ প্ৰিপেইড টেক্সি এখন কৰি লোৱা যাওক এতিয়া আমি গৈ আছো আমাৰ দিল্লীৰ বাসস্থানলৈ অৱশেষত আমি ঘৰ আহি পালোহি ঘৰৰ কি অৱস্থা হৈ আছে ভগৱানেহে জানে আৰু আমাৰ ঘৰটো পালো কেনেকুৱা লেতেৰা হৈ আছে গোটেই চাফ কৰি আপোনালোকক নতুন এটা হোমটো দি আছো দিল্লীত থকা কেইদিন মই আপোনালোকক ইয়াত চাব পৰা জেগাৰ সুন্দৰ সুন্দৰ ভিডিঅ' দেখুৱাম চেনেলটো কিন্তু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব দেই